মই এতিয়া টেষ্টি ৰেচিপি বনাম বুলি ভাবিছোঁ। এতিয়া লৈ লৈছোঁ ডিমকেইটা, তাকে চাইছোঁ মানে কি হয়, গৰমত ডিমবোৰ ফাটি ফাটি থাকে আৰু দোকানৰ পৰা আনোতেই ফাটে। এতিয়া আনিব নাজানে নে কি জানো, চাই চাই ভালকৈ নানে, ফাটি ফাটি থাকে। সেইকাৰণে বইল কৰিলেও বহুত সাৱধানে বইল কৰিব লাগে। মই কুকাৰটোতে বইল কৰি ল'ম। ডিমৰ এটা ধুনীয়া ৰেচিপি বনাম বুলি ভাবিছোঁ। ইয়াতে আলুটো মই এনেই মই বেলেগ এটা কাৰণত আলুটো দি দিছোঁ। আলুটো এনেকৈ দুফালকৈ দি দিছোঁ। লগতে অকণমান নেমু চাপি দিম, যিহেতু নেমুটো চাপিলে ডিমটো ফাটি নাযায়। অকণমান নিমখ দি দিম। ডিম বইল কৰিলে সদায় নেমু অকণ চাপি দিব লাগে আৰু নিমখ অলপমান দিব লাগে, তেতিয়া মানে ডিমটো ফাটি নাযায় আৰু। বৰ সাৱধানে কুকাৰটো মাৰিছোঁ। মই গেছটো জ্বলাই লওঁ। ডিমকেইটা মই বইল কৰি ল'লোঁ, বইল একদম ধুনীয়াকৈ। এতিয়া এইফালে পিঁয়াজ কাটি ল'লোঁ মিহি মিহিকৈ, সেয়া পিঁয়াজখিনি কাটি ল'লোঁ। লগতে আদাৰ অকণমান আৰু জলকীয়া দুটা, পিঁয়াজ নহৰু দুফুটামান দি পিনে ধুনীয়াকৈ এনেকৈ হেৰি কৰি লৈছোঁ, থেতালি লৈছোঁ আৰু বিলাহী দি দিছোঁ। এই ৰেচিপিটো বনাওঁতে মানে মটৰো দিব পাৰে, মোৰ ওচৰত কিন্তু কেঁচা মটৰ নাই যে, সেইটো কাৰণে মই মটৰ দিয়া নাই। এতিয়া মই বিলাহী পিঁয়াজ আদাকেইটা এনেকৈ মই কাটি যাম। আৰে কাটি পিনে এই হালধীয়া অংশটো মই উলিয়াই দিম। হালধীয়া অংশটো এনেকৈ উলিয়াই পিনে আমি যেনেকৈ আলু কাটোঁ, পিঁয়াজ কাটোঁ, এই পিঁয়াজখিনিকতে এনেকৈ কাটি যাম টুকুৰা টুকুৰকৈ মই। বাকী ডিমকেইটাও এনেকৈ কাটি যাম। এনেকৈ কাটি যাম মই ডিমকেইটা। এইফালে পাতি ল'লোঁ মই কেৰাহীখন। এতিয়া মই দি দিম কেৰাহীখন গৰম হোৱাত জিৰা কেইটামান দি দিম। এইফালে তেল গৰম হ'লত দি দিছোঁ মই পিঁয়াজখিনি আৰু জলকীয়া ধুনীয়াকৈ দি লৈছোঁ। অলপ টাইম মই ভাজি থাকিম। ফাৰ্ষ্ট টাইম মই এই ৰেচিপিটো ট্ৰাই কৰিছোঁ, কেনেকুৱা হয় নাজানো। ভাবিলে অলপমান আপোনালোককো দেখাওঁ ভিডিঅ'টো বনাই। কি হৈছে, পিঁয়াজখিনি সিজি অহাত মই এতিয়া দি দিছোঁ বিলাহীখিনি। কেঁচা মটৰ হ'লে বেছি ভাল হয়, কিন্তু কেঁচা মটৰ নাই যায় ইয়াত, যেতিয়া তেতিয়া পোৱা নাযায়। খুব ঠাণ্ডা ছিজনত কেঁচা মটৰ পোৱা যায়, এতিয়া পালেও বহুত দাম হয়। আধা কেজিতে কমচে কম 80 টকামান ল'ব। এতিয়া মই বিলাহীখিনি সিজিবৰ কাৰণে ঢাকন লগাই দিছোঁ। মানে কি হয়, ঠাণ্ডা ছিজনত পালে মানে অকণমান সস্তা হয়, এতিয়া মানে বহুত দাম হ'ব বস্তুবোৰ। এতিয়া প্ৰায় বস্তুবোৰ দামেই হৈছে ইয়াত, কাৰণ বৰষুণ নাই যে, বৰষুণ নাই কাৰণে পূৰা ফাইদা উঠাই লৈছে। বহুত গৰম মানে বস্তু ইমানেই দাম হৈ গৈছে, জুইৰ নিচিনা দাম হৈ গৈছে, আনিবলৈকে ভয় লগা নিচিনা হৈছে, পইচাকে খোৱা নিচিনাকৈ হৈছে, এনেকুৱা নিচিনা হৈছে। সেইকাৰণে মই মটৰ নানিলোৱে, আছিলে কিন্তু মইহে নানিলোঁ দাম কাৰণে, মই নানিলোঁ আৰু ইমান দাম দি আনিবলৈ মনো নাযায়। 80 টকা 80 টকা 70 টকা এতিয়া আধা কেজি আনিলে আধাটো বেয়াই হৈ যায়, মানে বেয়া হয়, কিছুমানত গুটি নাথাকে, কিছুমান সৰু সৰু হৈ থাকে, সেইকাৰণে এই ভাল নালাগে। খুব বেছি এপোৱামান ওলাবহে চাগে আধা কেজিমান হেৰি হ'লে মানে, সেইকাৰণে নানিলোৱে। ইয়াতে দি দিছোঁ মই অলপমান এতিয়া ৰেড চিলি দি দিছোঁ, ইয়াতে ধনিয়া গুড়ি পাউডাৰ অলপমান দি দিছোঁ। আৰু মই বেছি মছলা ইউজ নকৰোঁ, মই ধনিয়া গুড়ি আৰু ৰেড চিলি অলপমান দি দিলোঁ। আৰু বেছি মছলা মানে কি হয়, খাবলৈ মন নাযায়, আৰু চুনুৱেটোতো মছলা খাই বহুতেই বেয়া পায়, মছলা দিয়া খাদ্যবোৰ খাবলৈ বহুত টান পায়, সেইকাৰণে নাই দিয়া। এতিয়া আকৌ অকণমান টাইম মই সিজাই দিম, বিলাহীটো ভালকৈ সিজা নাই যে, আকৌ অকণমান টাইম মই ঢাকন লগাই দিম। বিলাহীখিনি সিজি আহিল দিলোঁ, দি দিম মই এতিয়া এই ডিমৰ হালধীয়া অংশটো দি দিম। এনেই ভালদৰে লৰাই লওঁ। এতিয়া মই যিখিনি বগা অংশটো কাটি লৈছিলোঁ সেইখিনি দি দিম। ইয়াত ধনিয়া দিলেও ভাল হয়, কিন্তু মোৰ ওচৰত সেইবোৰ একোৱেই নাই আজি, কাৰণ আমাৰ ওচৰত দোকানো নাই, বহুত দূৰ যাব লাগে, সেইটো কাৰণে আনিবলৈ দিগদাৰ হয়। আৰু আনি থ'লেও বহুত পটককৈ বেয়া, গৰমত লেৰেলি গৈ যায়, শুকাই যায়, সেইটো কাৰণে অনাও নহয়। ঠিকে দেখিছেনে,
আমার টেস্টি ডিম রেসিপি রেডি হয়ে গেল। ইয়ার ধনিয়া অলপমান ছটিয়া দিয়া হলে ভাল লাগিলে দিম, একো নাই এনেকে চলি যাব। হেৰিখিনি কেতিয়াবা এনেকে বনাই খাবচোন, বহুত ভাল লাগে খাই পেলাই। আমাৰ কি ধুনীয়া হৈছে, ইয়াত আৰু কৰিবলৈকে একো নাই। মই ধুনীয়াকৈ মছলাখিনি দিলোঁৱে, কেতিয়াবা এনেকৈ খালে বহুত ভাল লাগে। ৰুটিৰ লগতো খাব পাৰি, নাইবা ভাতৰ লগতো খাব পাৰি। ইয়াত দেখিছেনে কি ধুনীয়া হৈছে ৰংটো, বেছিও মই মছলা দিয়া নাই, ৰিঠিলে অলপমান আৰু লগতে দি দিছিলোঁ ধনিয়া আৰু পকা পকা জলকীয়া তিনিটামান কাটি দি দিছোঁ। ইয়াত দেখিছেনে কি ধুনীয়া হৈছে, এনেকৈ বনাই খালে কেতিয়াবা ভাল লাগে। বিলাহীটো বেছিকৈ মই সিজাই ল'লোঁ যে, সেইকাৰণে ৰংটো বহুত ধুনীয়া উঠিছে। দেখিছেনে কেতিয়াবা আপোনালোকেও বনাই খাবচোন, কেনেকুৱা লাগিছে ক'ব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। এয়া মোৰ আজি টেষ্টি ডিম ৰেচিপি, ময়ো খাওঁ, কেনেকুৱা লাগিছে কম বাৰু পিছত নেক্সট ভিডিঅ'ত।